গুড মৰ্নিং ভিউয়ার্স সকলোকে স্বাগতম জানাইছো মোর আন এটি ভিডিও লৈ আৰু আজি আমি যাম মন্দিৰ আমি আজি মহামৃত্যুঞ্জয় মন্দিৰ ভাগলৈ যাম আৰু এহে আপোনালোককো পুৱাই কলো তা ভাগতে অকমান পানী আছে হেই বেলাক আমি দেখাম আৰু সকলোবোৰ দেখুৱাই যাম আজি তেনেহলে মোৰ এই ভিডিঅটো আপোনালোকে স্কিপ নকৰাকৈ হেখলকে চাই থাকিব এয়া প্ৰসাদ এনেকৈ ৰেডি কৰি লৈ গৈছোঁ ঘৰতে সকলো ধুই পখালি সুন্দৰকৈ লৈ গৈছোঁ তাত কেৱল আগবঢ়াইহে দিম আৰু এইদৰে বান্ধি লৈছোঁ যাতে পৰি নাযায় আৰু ইয়াক খৰাহীটো সজাই দিবলৈ লৈ লৈছোঁ Thank you.
এতিয়া চাওক ইমান সুন্দৰকৈ ভিতৰৰ ভাগত অংকন কৰা হৈছে কিছুমান চিত্ৰ আৰু আচলতে গোটেই বেৰবোৰতে এইদৰে আঁকি আঁকি থৈছে সকলোৰে মন আচলতে আপ্লুত হৈ যায় এইদৰে মন্দিৰৰ ভিতৰ ভাগত প্ৰৱেশ কৰাৰ লগে লগে আৰু ইয়াৰ ওপৰৰ ফালেও মহাদেৱৰ কিছুমান চিত্ৰ অংকন কৰিছে বৰ সুন্দৰকৈ দেখিলেই গা মন একদম সকলো কি কৰিছে আচলতে ইমানেই সুন্দৰ আৰু আমাৰ অসমৰ কাৰণে এইটো গৌৰৱৰ বিষয় যে আমাৰ ইয়াত বিশেষকৈ নগাঁও ডিষ্ট্ৰিক্টত এই মন্দিৰভাগ স্থাপন কৰা হৈছে আমাৰ সকলোলোকে যাতে আহি ইয়াত চাব পাৰে আৰু মন্দিৰৰ ভিতৰ ভাগটো যাতে লেতেৰা নহয় সেইকাৰণে চাকি জ্বলোৱা ব্যৱস্থাটো বাহিৰতে কৰা হৈছে আৰু এয়া মন্দিৰৰ মানে আমি ওপৰত উঠি আছোঁ যিহেতু তাৰ পৰা এই তলৰ দৃশ্যসমূহ এইদৰে দেখুৱাইছোঁ অলপ খুব সুন্দৰকৈ ৰাখিছে জেগাবোৰ পৰিষ্কাৰ তাৰপিছত কিছুমান আৰু নতুন নতুন কিছুমান বস্তু চাগে তেওঁলোকে আৰু ইয়াত উপস্থাপন কৰিব আচলতে চাহ খাম বুলি ওচৰতে এখন হোটেল আছিলে তাত সোমালোঁ খুব সাধাৰণভাৱে বনাইছে হোটেলখন পকাৰ নহয় এনেকৈ বেৰ দি বনাইছে তথাপিও ইমানেই সুন্দৰকৈ সজাই পৰাই থৈছে বহুত ভাল লাগিলে আৰু এইখন এখন এম্ব্ৰইডাৰী পেইণ্টিং হয় আৰু সেইকাৰণে আপোনালোকক দেখুৱাবলৈ মন গ'ল যে কেঁচা হ'লেও বা বেৰৰ হ'লেও সুন্দৰকৈ সজাই পৰাই থ'লে দেখিবলৈ বৰ শুৱনি হয় এতিয়া চাহ তাহ খাই উভতিলোঁ এয়া সুন্দৰ এখন বাগান পাই যাওঁ আচলতে ৰাস্তাত ঘূৰি আহোঁতে আৰু আজিৰ দিনটো আচলতে খুব সুন্দৰকৈ পাৰ হ'ল মন্দিৰ নামঘৰ ক'লে এনেও মনটো খুব ভাল লাগে আৰু আজিও আমি খুব সুন্দৰ এটা দিন পাৰ কৰিলোঁ আমি আহি পাই গ'লোহি মন্দিৰৰ পৰা আৰু প্ৰসাদো লৈ আনিছোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ আৰু আমি আচলতে য'ত থাকোঁ মানে যাৰ ঘৰত থাকোঁ তেওঁলোকৰ লগতে আমি মন্দিৰলৈ গৈছিলোঁ গতিকে মই শেষৰ ফালে ফটোকেইখনমান দি দিছোঁ বাইদেউ যাব নোৱাৰিলে ছাৰৰ লগতে আমি গ'লোঁ ছাৰ গ'ল গুণগুণ গ'ল আৰু ছাৰৰ মাক গ'ল মানে বৰমাও গ'ল আৰু খুব ভাল লাগিলে গৈ গতিকে ফটোকেইখনমান মই ইয়াতে সাঁচি ৰাখিলোঁ ভিডিঅ'টোৰ লগতে আৰু এনেকুৱা ঠাইবোৰলৈ আচলতে নাযাওঁ বুলি কাপোৰ ক'বলৈতো মন নাযায়েই আৰু অকলে গৈয়ো ভাল নালাগে কোনোবা লগত গ'লে ভাল লাগে গতিকে ছাৰহঁতে লগ ধৰিলে আমিও ছাৰহঁতৰ লগতে গ'লোঁ খুব ভাল লাগিলে দিনটো খুব সুন্দৰকৈ পাৰ হৈ গ'ল আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব আৰু শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল